সরকারি সুবিধা বলে কলে আমি সরকারি হসপিটালে একো সরকারি সুবিধা একোয়ে পাওয়া নাই বলে কলো কি পাইছো না পেশেন্টক ভালদরে খানা দিছে না পেশেন্টক ভালদরে ট্রিটমেন্ট লৈছে সেলাইন ফিটিং করে থই কিন্তু সেলাইন খোলকাবর সময় তার কোনো সিস্টার নাই কোনো এরি নাই মানে পেশেন্টর হাজবেন্ডে হোক বা কোনবাই হোক যে পারিলে খোলকা নহলে তাতে সেলাইনের উল্টি বেক আক ব্লাড জমা হয় গতিকে এইবিলাক কিহৰ কাৰণে হৈ আছে আৰু চৰকাৰে যিহেতু হস্পিটেলখন ৰাখিছে পাব্লিকৰ সহায়ৰ কাৰণে আমি কোনো সহায় যদি নাপাওঁ কোনো ৰেচপেক্ট যদি নাপাওঁ অঁ এতিয়া টিকেটৰ কুপনটো কাটিলে 20 টকা 10 টকা আছিলে এতিয়া 20 টকা হ'ল কিন্তু আলুৰ দাম কম মানে আলু 40 টকা আমি 45 টকা আলু খাই আছোঁ পিঁয়াজ 60-70 টকা খাই আছোঁ কেঁচা তৰকাৰী খাব লাগিলে আমি 80-90 টকা খাব লাগে কিহৰ কাৰণে এনেকুৱা দালালি কিনি চলি আছে খানা দিব বিলেধান কৰি মাছৰ পিচ কৰিব তাৰে এক পিচ মাছৰে আকৌ ঠুকি ঠুকি মানে চালাদ বনোৱা দেই তাৰমানে চালাদ বনোৱা দেই এই চিষ্টেমত কৰিলে আমি পাব্লিকবিলাকে কেনে জীয়াই থাকিম না মৰিব লাগে আৰু যদি মৰিব লাগে এই দুনিয়া উল্টাই দে যোন ৰাজা হ'ব আছে হৈ থাকক আমি ডাইৰেক্ট ক'লো খটাং খিটিং ক'লো মোক কোনোবাই মাৰিব হৈছে মাৰক অঁ চবৰে দাম বাঢ়িছে একো মানে সুবিধা নাই চৰকাৰী হস্পিটেল নামত হৈ আছে কিন্তু একো সুবিধা নাই মই সত্য কৰি ক'লোঁ আৰু ভগৱান আহিলেও এই সমাধান কৰিব পাৰিব নে নোৱাৰিব মই সেইটোও নাজানো ভগৱান শ্ৰীৰাম আহিব লাগিব হা এতিয়া বৰ্তমান আৰু দাম বাঢ়ি আছে বস্তু হা গতিকে আমি এই হস্পিটেলত ভৰ্তি হৈ পেচেণ্ট লৈ গ'লোঁ কিমান জ্বালা যন্ত্ৰণা খাইছোঁ আজিও এতিয়া বৰ্তমান ৰিপৰ্টৰ কাৰণে কিবা কাৰণে আমি জ্বালাত ফচি আছোঁ এইখিনিয়ে মোৰ এই চৰকাৰী সুবিধা বুলি ক'লে আমি চৰকাৰী হস্পিটেলত একো চৰকাৰী সুবিধা একোৱে পোৱা নাই বুলি ক'লোঁ কি পাইছোঁ না পেচেণ্টক ভালদৰে খানা দিছে না পেচেণ্টক ভালদৰে ট্ৰিটমেণ্ট লৈছে চেলাইন ফিটিং কৰি থৈ কিন্তু চেলাইন খোলকাবৰ সময়ত তাৰমানে কোনো চিষ্টাৰ নাই কোনো হেৰি নাই মানে পেচেণ্টৰ হাজবেণ্ডে হওক বা কোনোবাই হওক যি পাৰিলে খোলকা নহ'লে তাতে চেলাইনৰ উল্টি বেক আকৌ ব্লাড জমা হয় গতিকে এইবিলাক কিহৰ কাৰণে হৈ আছে আৰু চৰকাৰে যিহেতু হস্পিটেলখন ৰাখিছে পাব্লিকৰ সহায়ৰ কাৰণে আমি কোনো সহায় যদি নাপাওঁ কোনো ৰেচপেক্ট যদি নাপাওঁ অঁ এতিয়া টিকেটৰ কুপনটো কাটিলে 20 টকা 10 টকা আছিলে এতিয়া 20 টকা হ'ল কিন্তু আলুৰ দাম কম মানে আলু 40 টকা আমি 45 টকা আলু খাই আছোঁ পিঁয়াজ 60-70 টকা খাই আছোঁ কেঁচা তৰকাৰী খাব লাগিলে আমি 80-90 টকা খাব লাগে কিহৰ কাৰণে এনেকুৱা দালালি কিনি চলি আছে খানা দিব বিলেধান কৰি মাছৰ পিচ কৰিব তাৰে এক পিচ মাছৰে আকৌ ঠুকি ঠুকি মানে চালাদ বনোৱা দেই তাৰমানে চালাদ বনোৱা দেই এই চিষ্টেমত কৰিলে আমি পাব্লিকবিলাকে কেনে জীয়াই থাকিম না মৰিব লাগে আৰু যদি মৰিব লাগে এই দুনিয়া উল্টাই দে যোন ৰাজা হ'ব আছে হৈ থাকক আমি ডাইৰেক্ট ক'লোঁ খটাং খিটিং ক'লোঁ মোক কোনোবাই মাৰিব হৈছে মাৰক অঁ চবৰে দাম বাঢ়িছে একো মানে সুবিধা নাই চৰকাৰী হস্পিটেল নামত হৈ আছে কিন্তু একো সুবিধা নাই মই সত্য কৰি ক'লোঁ আৰু ভগৱান আহিলেও এই সমাধান কৰিব পাৰিব নে নোৱাৰিব মই সেইটোও নাজানো ভগৱান শ্ৰীৰাম আহিব লাগিব হা এতিয়া বৰ্তমান আৰু দাম বাঢ়ি আছে বস্তু হা গতিকে আমি এই হস্পিটেলত ভৰ্তি হৈ পেচেণ্ট লৈ গ'লোঁ কিমান জ্বালা যন্ত্ৰণা খাইছোঁ আজিও এতিয়া বৰ্তমান ৰিপৰ্টৰ কাৰণে কিবা কাৰণে আমি জ্বালাত ফচি আছোঁ এইখিনিয়ে মোৰ